গুড মর্নিং এভরিওয়ান, মই সংগীতাই আপনাদের সকলকে মোর অন্য একটি ভিডিওলে স্বাগত জানাইছো। এতিয়া বাজিছে রাতিপুৱাৰ 9টা আৰু আজি এটা বিশেষ কাৰণত আমি ৰাতিপুৱা এফালে ওলাই আহিছো। বিশেষ কাৰণ মানে আজি আসলতে আমাৰ পৰিয়ালত এখন বিয়া আছে, মানে মোৰ ভাইটিৰ বিয়া, আৰু সেই কাৰণে আমি এতিয়া ৰাতিপুৱা আহিছো জোৰণ দিবলৈ বুলি। সেইকাৰণে ভাবিছো ভিডিঅটো ষ্টাৰ্ট কৰিছো আৰু আপোনালোককো ভাবিছো তাৰ কিছু কিছু দৃশ্যাংশ দেখাম। তেতিয়াহ'লে আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব। আমি আহি পেলাই এয়া কইনাঘৰ আহি পেলাই পালোহি। এয়া আমার দরার মা গাড়ির পরা নামিছে, আৰু লগতে হে জেঠাই, মাইনা নবৌ, আমার মানে ঘরের মানুষখিনি আর লাহেকে গাড়ির পরা নামিছে। এতিয়া জোরণের যিখিনি নিয়ম আর সেয়া করবলৈ লাহেকৈ এফালে স্টার্ট করেছে। আর এয়া জেঠপায়ে কি করেছে, ধূপ জ্বলাইছে। এতিয়া কইনার মাকে দরার মাকক আসলত ধরি আদরি পেলাই এয়া লই পেলাই গই আছে।
জোৰোণ দি আমি এতিয়া এয়া গাড়ীটোৱে উঠিবলৈ বুলি আহি আছোঁ। কি যে গৰম নহয় আজি, একদম পাটৰ কাপোৰ পিন্ধি মেলি আজি একদম অৱস্থা নাই গৰমত। এতিয়া আহি আছোঁ। হাই এভৰিৱান, অথনি জোৰোণ দি কৰি আহিবলৈ ঘৰ পালোহি। আজি মই আছোঁ মাহঁতৰ ঘৰত, আছোঁ ইয়াতে আজি থাকিম। আহি পেলাই মানে কি হ'ল, ইমান বেছি আজি গৰম আছিলে ন, আহি কৰি পেলাই গা চা ধুলোঁ। গা চা ধুই কৰি পেলাই অকণমান ৰেষ্ট কৰিলোঁ। তাৰপিছতে এতিয়া ভাবিছোঁ যে ভিডিঅ'টো শেষ কৰি দিওঁ আৰু। ভাল লাগিলে, বহুত দিনৰ মূৰত আচলতে এনেকৈ বিয়ালৈ বুলি ওলাই গ'লোঁ। কাৰণ ক'ভিডৰ কাৰণেতো আৰু বহুত দিন হৈ গ'ল ন, কোনো বিয়া চা খাবলৈ যোৱাই নাছিলোঁ। আজি গ'লোঁ আৰু মানে পৰিয়ালৰ মানুহখিনিকো যিহেতু লগ পালোঁ এনেকৈ বহুত দিনৰ পাছত। আচলতে বিয়া সকামবোৰতহে যিহেতু লগ পোৱা হয়, খুব ভাল লাগিলে। আৰু আপোনালোককো জোৰোণৰ কিছু কিছু অংশ দেখুৱালোঁ আৰু মেমৰি হিচাপেও ৰাখিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিবলৈ লৈছোঁ। মোৰ নতুন ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকৰ সৈতে লগ হ'ম। আজিলৈ